এই সমগ্র পৃথিবীত আটাইতকৈ ভাল সম্বন্ধ রিলেশন এটাই আছে, যেটো সকলোতকৈ মধুৰ সম্বন্ধ, য'ত নেকি এজন ছাত্রই নিজৰ গুৰুৰ কাৰণে নিজৰ জীৱনৰ সকলোবোৰ শেষ কৰি দিব পাৰে, য'ত নেকি এজন ছাত্রই নিজৰ শিক্ষাগুৰুৰ কাৰণে নিজৰ সোঁহাতৰ আঙুলিও দান দি দিব পাৰে। সেইটো এনেকুৱা এটা সম্বন্ধ য'ত নেকি শিষ্যজনে শিক্ষকৰ কাৰণে, গুৰুৰ কাৰণে, বা গুৰুজনক ইমানেই ভাল পায় যি নেকি ভাল পোৱা নিজৰ পিতৃ মাতৃ, নিজৰ সন্তান বা নিজৰ পত্নীৰ প্ৰতিও সিমান ভাল পোৱা নাথাকে, তাতকৈও বেছি ভাল পায় নিজৰ গুৰুক। আৰু অল্টাৰনেটিভলি সেই গুৰুজনৰ বাবে সেই গুৰুজনেও, শিক্ষকজনেও নিজৰ ছাত্ৰ, নিজৰ পৰিবাৰ, নিজৰ সন্তান, নিজৰ পিতৃ মাতৃতকৈও বেছি ভাল পায়। সেইটো এনেকুৱা ধৰণৰ সম্বন্ধ য'ত নেকি তেজৰ সম্বন্ধ নাথাকে। আৰু সেইটো এনেকুৱা ধৰণৰ সম্বন্ধ যিটো নেকি সম্বন্ধক এই পৃথিৱীৰ গোটেই সম্বন্ধবিলাকৰ আটাইতকৈ ওপৰত ৰখা হৈছে। সেইটোৱে হৈছে গুৰু আৰু শিষ্যৰ মাজৰ সম্বন্ধ। যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়া লাইক কৰক, কমেণ্ট কৰক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব।